পৰ্ট্ৰেট এখন কেনেকৈ অঁকা হয় আহকচোন গুগলত এখন চাওঁ ৰেফাৰেন্সৰ কাৰণে ওকে এইখনকে ৰেফাৰেন্স হিচাপে লোৱা হওক লেটছ ষ্টাৰ্ট এইখিনিতে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক নতুন নতুন ভিডিঅ'ৰ বাবে এডাল SB পেন্সিল এডালে প্ৰথমতে এটা সাৰ্কেল বনাওক অৰ্থাৎ এটা বৃত্তটো বনাই লোৱাৰ পিছত কেনেদৰে আগবাঢ়িব লাগে আমি শিকিম তেনেদৰে বৃত্তটো বনাই লওক বনাই লৈ বৃত্তটোৰ কিনাৰৰ ফালে এটা সৰুকে বৃত্ত বনাওক তেনেদৰে ভিডিঅ'ত দেখুওৱা হৈছে আৰু এই সৰু বৃত্তটোক 4 ভাগ কৰিব লাগিব 4 ভাগ কৰা হ'ল ঠিক তেনেদৰে ডাঙৰ বৃত্তটোকো 4 ভাগ কৰিব লাগিব এতিয়া ফেচৰ আকৃতি দিবৰ কাৰণে চেষ্টা কৰিছোঁ তেনেদৰে ফেচৰ আকৃতি দিয়া হয় এইটো ৰাফলি এটা ড্ৰয়িং বনোৱা হৈছে ৰাফলি আউটলাইন্সবিলাক বনাবৰ কাৰণে চেষ্টা কৰিছোঁ প্ৰথমতে ৰাফলি বনাব লাগিব তো SB পেন্সিলেৰে এতিয়া আইব্ৰ'জ আঁকিবৰ কাৰণে চেষ্টা কৰা হৈছে আৰু যিবিলাক প্ৰয়োজনীয় আউটলাইন্স সেইবোৰ এতিয়া আমি আঁকি ল'ম ফাৰ্ষ্টে আহকচোন ভিডিঅ'টো চাই থাকোঁ যদিহে আপোনালোকৰ শিকিব মন আছে আৰ্ট কেনেদৰে পৰ্ট্ৰেট বনোৱা হয় তো ভিডিঅ'টো শেষলৈকে চাবৰ কাৰণে নাপাহৰিব ইয়াত মই নতুন নতুন পৰ্ট্ৰেট কিছুমান বনাই আপলোড কৰোঁ গতিকে সেইবোৰ আপোনালোকে চাই কেনে পায় জনাবলৈ নাপাহৰিব লগতে কমেণ্ট কৰিব আৰু যদিহে আগলৈ কাৰোবাৰ ফটো বিচাৰে তেতিয়াহ'লে কমেণ্টত লিখিব মই আঁকিবৰ কাৰণে চেষ্টা কৰিম এতিয়া আপোনাৰ লিপছৰ যিটো লোৱাৰ লিপছৰ পাৰ্টটো আঁকিছোঁ তো এইটো এটা ৰাফলি ড্ৰয়িং কৰিছোঁ হেয়াৰ পাৰ্ট এতিয়া অকণমান ডাৰ্ক কৰিবৰ কাৰণে চেষ্টা কৰিম আউটলাইনবোৰ যাতে চিনি পোৱাত সুবিধা হয় মন কৰিব এতিয়ালৈকে SB পেন্সিলেৰে মই আঁকি আছোঁ এতিয়া লিপছটো অকণমান তলত আহি গ'ল তো এতিয়া এখন ফাইনেল ধৰণে মই আঁকিব চেষ্টা কৰিম আউটলাইনটো আৰু য'ত য'ত প্ৰয়োজন হয় তাত আমি কাৰেকশ্যন কৰি যাম তো এইটো এটা ফাইনেলেই বুলি ধৰিব পাৰে আপোনালোকে ফাইনেল আউটলাইন যেহেতু সেইখন ফটো মই ৰেফাৰেন্স হিচাপে লৈছোঁ
গতিকে মই সেম টু সেম নাৰাখিম সেইখনৰ পৰা চাই কিছু ইয়াত এড কৰিব চেষ্টা কৰিম যে কেনেকুৱা ধৰণে পৰ্ট্ৰেটখনত আছে ছোৱালীগৰাকীয়ে কেনেদৰে চাই আছে তাৰ এটা চমু বিৱৰণ তাৰ পৰা ল'ম তো যেহেতু দাঁতকেইটা দেখুৱাই আছিল ফটোখনত তো দাঁতকেইটা আঁকিবৰ কাৰণে চেষ্টা কৰিছোঁ লোৱাৰ লিপছটো অথনি য'ত আঁকিছিলোঁ তাতকৈ অলপ ওপৰত যাব এতিয়া আউটলাইনটো অকণ ড্ৰ কৰি দিওঁ ইয়াৰ পৰা এইটো কাৰেকশ্যন হ'ব কিছু এইখিনিতে কৈ থওঁ যে HB পেঞ্চিলৰ সৈতেও এনেদৰে আঁকিব পাৰি অকল HB দ্বাৰা যেহেতু এখন ৰিয়েলিষ্টিক পৰ্ট্ৰেট নহয় গতিকে HB দ্বাৰাও এখন আঁকিব পাৰি আৰু এইবোৰ চিত্ৰ অংকনৰ কাৰণে আমাক ইমান দামী পেঞ্চিলৰ প্ৰয়োজন নাই ইয়াত ঘৰতে যিবোৰ সহজতে সহজলভ্য হয় ওচৰৰ দোকান বজাৰত যিবোৰ পেঞ্চিল পোৱা যায় সেইবোৰে আপোনালোকে পৰ্ট্ৰেট বনাব পাৰে পৰ্ট্ৰেট এখন বনাবৰ কাৰণে একেবাৰে দামী পেঞ্চিলৰ প্ৰয়োজন নাই যদি আপুনি কমিশ্যন ৱৰ্ক কৰে তেতিয়াহ'লে কিছু দামী পেঞ্চিলৰ আপোনাৰ প্ৰয়োজন হ'ব পাৰে যদি কমিশ্যন ৱৰ্ক কৰে এতিয়া এডাল 6B পেঞ্চিল হয় যিবিলাক ডাৰ্কেষ্ট এৰিয়া আছে সেইবোৰ অলপ ডাৰ্ক কৰি দিম আৰু ইয়াৰ উপৰিও মই 8B ব্যৱহাৰ কৰিম কিন্তু ফটোখন কমপ্লিট হৈ লোৱাৰ পিছত এতিয়া যিবিলাক আমাৰ প্ৰয়োজন থাকিব য'ত থাকিব তাতহে আমি 8B ব্যৱহাৰ কৰিম বৰ্তমান 6B আমি কামবোৰ চলাবৰ কাৰণে চেষ্টা কৰিম আৰু এতিয়া আইচ দুইটাৰ যিখিনিত প্ৰয়োজনীয় আছিল ডাৰ্কেষ্ট এৰিয়াখিনিত ডাৰ্ক কৰিবলগীয়া আছিল সেইখিনি আমি অলপ ডাৰ্ক কৰিছোঁ পিছত HB মেকানিকেল পেঞ্চিল যিবিলাক আপোনাৰ ওচৰৰ পাজৰ দোকানতে পোৱা যায় সেইবোৰ দি আমি আঁকিম তো এতিয়া ফাইনেল আউটলাইনটো হৈ যাব এডাল পেঞ্চিল দি এইখিনিতে কৈ থওঁ এই কাণখনৰ যিটো এৰিয়া মই ড্ৰ কৰিলোঁ অলপ আগত তো সেইখিনি আৰু অকণ সিফালে যাব যিহেতু মই বহি আঁকি আছিলোঁ ভালকৈ লক্ষ্য কৰা নাছিলোঁ গতিকে কাণখনৰ ওপৰ পৰ্চনটো আৰু অকণমান ৰাইট ছাইডে যাব এতিয়া এনেদৰে থাকক মই পিছত কাৰেকশ্যন কৰি ল'ম য'ত য'ত প্ৰয়োজন হয় এতিয়া হেয়াৰ পাৰ্টটো অকণমান ৰাফলি আঁকি থৈছোঁ যাতে আগলৈ সুবিধা হয় এইখিনি আৰু অলপ ডাৰ্ক হ'ব এইখিনি পিছত কৰিম বৰ্তমান যিখিনি প্ৰয়োজনীয় সেইখিনি কৰি লৈছোঁ ওকে
প্ৰায় 6 কাম প্ৰায় শেষে হৈছে বুলি ক'ব পাৰি এতিয়া বৰ্তমানৰ কাৰণে। দাঁতৰ যিখিনি পেঞ্চিলৰ আগৰ চিহ্নবিলাক ৰৈ গৈছিল সেইখিনি আমি এৰেজ কৰিবৰ কাৰণে মই মনো-0 ইৰেজাৰ ইউজ কৰিম। প্ৰথমতে আউটলাইনখিনি যিখিনি থাকি গৈছিল সেইখিনি যি আপোনাৰ সহজলভ্য ৰবৰ তাৰ দ্বাৰা আউটলাইনখিনি মচি লৈছোঁ। এতিয়া মনো-0 দিয়ে আপোনাৰ যিখিনি দাঁতৰ পেঞ্চিলৰ চিহ্নবিলাক ৰৈ গৈছিল সেইখিনি আমি মচি লৈছোঁ। এইটো মই মেকআপ ব্ৰাছ ইউজ কৰিছোঁ ব্লেণ্ডিঙৰ কাৰণে। আপোনালোকে কটন এয়াৰবাডছ যি পোৱা যায় তো সেয়াও ইউজ কৰিব পাৰে। কটন কাপোৰো ইউজ কৰিব পাৰে একচুৱেলি। তো এইডাল আপোনাৰ HB পেঞ্চিলে অলপ ডাৰ্ক কৰি দিছোঁ। HB বা 2B ইউজ কৰিব পাৰে। ওকে, লিপছৰ কাম প্ৰায় শেষ হৈছে। ফাইনেল টাস্ক অলপ প্ৰয়োজন হ'ব, য'ত য'ত প্ৰয়োজন হ'ব সেইখিনি দিবৰ কাৰণে চেষ্টা কৰিম পিছৰ পৰাই। তো এতিয়া 2B পেঞ্চিল দি যিখিনি অকণমান ডাৰ্ক এৰিয়া আছে তো শ্বেডো পৰি আছে সেইখিনি আমি আঁকিম। চ' আগত কোৱাৰ দৰে মেকআপ ব্ৰাছ দি এইখিনি অকণ ব্লেণ্ডিং কৰি দিছোঁ যাতে মিক্স আপ হৈ যায় গ্ৰেফাইট। এতিয়া আৰু য'ত য'ত প্ৰয়োজনীয় আছে ডাৰ্কেষ্ট এৰিয়া যিবিলাক আছিলে তাত ফটোখন কেপচাৰ কৰোঁতে যিখিনি ডাৰ্ক হৈ থাকে এৰিয়া সেইখিনিত আৰু অকণ ডাৰ্ক কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। এইখিনিও ঠিক একেদৰে ব্লেণ্ড কৰিব লাগিব। তো ব্লেণ্ডিঙৰ কাৰণে মেকআপ ব্ৰাছ ইউজ কৰিব লাগিব। আপোনালোকে কটন এয়াৰবাডছো ইউজ কৰিব পাৰে। মই আগতে কৈছিলোঁ যে কাণৰ এই পৰ্চনটো অকণমান আগবাঢ়ি আছে, ৰাইট চাইডে যাব লাগে, এইটো লেফ্ট চাইডে হৈ আছে অলপ। তো এইটো অকণমান ঠিক কৰিব লাগিব এইখিনিতে। ওকে,
আপোনালোকে যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু নতুন নতুন ভিডিঅ' এনেদৰে আমি আপলোড কৰি যাম আৰু শিকি যাম কেনেদৰে পৰ্ট্ৰেটবোৰ বনোৱা হয় চ' যেহেতু খুব দীঘলীয়াই হৈ গ'ল আৰু এইটো অকণমান ফাষ্ট কৰি দিয়া হৈছে একেবাৰে ফাষ্ট কৰিও দিয়া নাই যাতে আপোনালোকে ধৰিব পাৰে কেনেদৰে অঁকা হৈছে তো এইটো শিকিবৰ কাৰণেহে দিয়া হৈছে ভিডিঅ'টো তো যিসকল নতুন বিগিনাৰ্ছ আছে তো তেওঁলোকে এনেদৰে চাৰ্কল মেথড ইউজ কৰি পৰ্ট্ৰেট বনাব পাৰে তো সকলোকে ধন্যবাদ জনাই মোৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ